বকুৰ টোপামাৰীত ঠেলাই হ'ল এম্বুলেন্স ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়লৈ ঠেলাত নিলে ৰোগী ৰোগীগৰাকীৰ ঘৰ টোপামাৰী গাঁৱত বিধ্বস্ত পথৰ বাবে গাঁওখনলৈ নাযায় কোনো বাহন সাত বছৰে বিধায়িকা নন্দিতা দাসৰ উন্নয়নৰ নমুনা এয়া টোপামাৰী ৰংগেশ্বৰী ভখুৰা দিয়াত নাই কোনো ধৰণৰ ভাল বাট পথ আৰু ৰাজপথেৰে ঠেলাত ৰোগী নিয়াক লৈ এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে আৰু এয়া স্বাস্থ্য বিভাগৰ ফুফোলা স্বৰূপ দেখিবলৈ পোৱা গৈছে বিধায়িকা নন্দিতা দাসৰ নিজা সমষ্টিত সাত বছৰে উন্নয়নৰ নমুনা এয়া হৈছে বিধায়ক নন্দিতা দাসৰ উন্নয়নৰ নমুনা বকুৰ টোপামাৰীত ঠেলাত নিব লগা হৈছে এনেদৰে আৰু এইবাৰ ঠেলাই যেন শেষ সাৰথি হৈ পৰিছে যোৱা হৈছে ৰোগীক ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়লৈ ঠেলাত লৈ গৈছে ৰোগীক ৰোগীগৰাকীৰ ঘৰ টোপামাৰী গাঁৱত বুলি জানিব পৰা গৈছে আৰু বাট পথৰ উন্নয়ন নোহোৱাৰ বাবে এনেদৰে ঠেলাত লৈ আহিব লগা হৈছে ৰোগীক হাস্পতাললৈ আনিবলগীয়া হৈছে নন্দিতা দাসৰ

ৰাস্তাঘাট কি অধিকাংশ ৰাস্তা ঘাটেই বেয়া নেকি সাত বছৰ এম এল এ হৈ থাকিলে আঠ বছৰে পাৰ হ'ল আঠ বছৰে পাৰে হ'ল এম এল এ নন্দিতা বাইদেউৰ আজিলৈকে কাম নকৰে আমি ঠেলেৰে আনো কেওৱা হাঙিৰেও আনে যাৰ যেনেকৈ ইচ্ছা সেনেকৈ আনে আৰু এতিয়া আপোনালোকে আচলতে কি বিচাৰে